Namaskar, Moroma Satrati Hokol, Tumalukolu as the Aneti Videolo Ahisu, Tumaluk Hokoluka Shagotom Zonasu video did, Azir video Ami Alusona Korim, Kali Hoizua Somohia Purikat, Half Yearly Social Censor, Morigaon Zilar, Cushion Paper Drupur, Yer Ataikata Cushion, Uttor Hokare Alusona Korim, Tumaluk Hokolu Likilo Hikiba, আৰু জিবিলাক জানা হেবিলাক ভালকে চৰ্চা কৰি থাকিবা ফাইনালত বহুত কামত আহিব বলা আমি ভিডিঅৰ মাজলৈ যাও এক নম্বৰ প্ৰশ্ন দিছে তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিওৱা ইয়াৰে এ নম্বৰৰ কোৱেশ্চনত দিছে বংগ বিভাজনৰ জৰিয়তে সৃষ্টি হোৱা নতুন প্ৰদেশ এখনৰ ৰাজধানী আছিল শিলং ঢাকা পূৰ্ববংগ গুৱাহাটী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঢাকা দুই নম্বৰ অপচনটো শুদ্ধ বি নম্বৰ কোৱেশ্চন দিছে স্বদেশী আন্দোলনৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিল অপচন এ মানে এক নম্বৰত দিছে লৰ্ড উইলিংটন দুই নম্বৰত লৰ্ড কাৰ্জন তিনি নম্বৰত লৰ্ড আৰ উইন চাৰি নম্বৰত লৰ্ড মিণ্টো ইয়ার শুদ্ধ উত্তরটো হ'ব দুই নম্বরটো লর্ড কার্জন সি নম্বর কুৱেশ্চনত দিছে অসমত ব্ৰহ্মপুত্ৰ নদীৰ দ্বাৰা সৃষ্টি হোৱা গৰাখহনীয়া হৈছে ডেছ পাৰিবাহিক সমস্যা অপচন এ স্থানীয় অপচন বি আঞ্চলিক অপচন সি ৰাষ্ট্ৰীয় অপচন ডি গোলকীয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দুই নম্বৰটো আঞ্চলিক সমস্যা কোনো নদীৰ গৰাখহনীয়া হৈছে আঞ্চলিক সমস্যা নেক্সট কুৱেশ্যন জলমণ্ডলৰ স্থিতি আৰু পৰিৱৰ্তন নিৰ্ভৰ কৰে এক নম্বৰ স্থলমণ্ডলৰ ওপৰত দুই নম্বৰ বায়ুমণ্ডলৰ ওপৰত তিনি নম্বৰ জীৱমণ্ডলৰ ওপৰত চাৰি নম্বৰৰ ওপৰৰ আটাইকেইটা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ওপৰৰ আটাইকেইটাৰ ওপৰত জলমণ্ডলৰ স্থিতি আৰু পৰিৱৰ্তন নিৰ্ভৰ কৰে ই নম্বৰত দিয়া হৈছে তলৰ কোনটোৰ অৰ্থ ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা এক নম্বৰ অপচন ধৰ্মনিৰপেক্ষতা দুই নম্বৰ সমাজবাদী তিনি নম্বৰ প্ৰজাতন্ত্ৰ চাৰি নম্বৰ সাৰ্বভৌমত্ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰি নম্বৰটো সাৰ্বভৌমত্ব হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা এফ নম্বৰত দি আছে জীৱমণ্ডলত বৰ্তমানলৈকে চিনাক্ত হোৱা উদ্ভিদ আৰু প্ৰাণীৰ প্ৰজাতিৰ সংখ্যা কিমান অপচন এ ওৱান টু পইণ্ট ছেভেন নিযুত অপচন টু টু পইণ্ট থ্ৰী ফাইভ নিযুত অপচন থ্ৰী 1.25 নিযুত অপচন ফ'ৰ 1.75 নিযুত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1.75 নিযুত যি নম্বৰ বংগ বিভাজনৰ বিস্তৃত প্ৰস্তাৱ প্ৰস্তুত কৰোঁতে ভাইচৰয় লৰ্ড কাৰ্জনে কাৰ সৈতে আলোচনা কৰিছিল অপচন ওৱান হাৰ্বাৰ্ট ৰিজলি অপচন বি টু এণ্ড্ৰু ফ্ৰেজাৰ অপচন থ্ৰী আৰ এছ কিটিনছ অপচন ফ'ৰ উইলিয়াম ই ৱাৰ্ড ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ওৱান হাৰ্বাৰ্ট ৰিজলিৰ লগত আলোচনা কৰি ভাইচৰয় লৰ্ড কাৰ্জনে বংগ বিভাজনৰ বিস্তৃত প্ৰস্তাৱ প্ৰস্তুত কৰিছিল এইচ নম্বৰ অসমৰ মুখ্য আয়ুক্ত পদবীটো কোন খ্ৰীষ্টাব্দত সৃষ্টি কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এক নম্বৰটো 1874 চনত ইয়াৰ শুদ্ধ উত্তৰ এক নম্বৰটো 1874 চনত 1874 খ্ৰীষ্টাব্দত আই নম্বৰত দি আছে প্ৰাকৃতিক সম্পদসমূহ পোৱা যায় এক নম্বৰ গোটা বা কঠিন অৱস্থাত দুই নম্বৰ তৰল বা গেদীয় অৱস্থাত তিনি নম্বৰ দাতব্য বা অধাতব্য অৱস্থাত চাৰি নম্বৰৰ ওপৰৰ আটাইকেইটা ইয়াৰ শুদ্ধ উত্তৰ চাৰি নম্বৰটো ওপৰৰ আটাইকেইটা যে নম্বৰ সৌৰ শক্তি হৈছে এবিধ দেশ শক্তিৰ উৎস এক নম্বৰ অনবীকৰণযোগ্য দুই নম্বৰ নবীকৰণযোগ্য তিনি নম্বৰ জীৱীয় আৰু চাৰি নম্বৰ অজীৱীয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দুই নম্বৰটো নবীকৰণযোগ্য শক্তিৰ উৎস তাৰপিছত দুই নম্বৰ প্ৰশ্নত দিয়া আছে শুদ্ধ উত্তৰটো বাছি উলিওৱা ইয়াত কেইটামান প্ৰশ্ন দিছে মই শুদ্ধ উত্তৰকেইটা কৈ দিছোঁ তোমালোকে জানি ল'বা আৰু যিসকলে জানা ভালকৈ মনত ৰাখিবা এক নম্বৰত দিছে চিপাহী বিদ্ৰোহৰ সময়ত ভাৰতৰ গভৰ্ণৰ জেনেৰেল কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লৰ্ড কানিং চাৰিটা অপচন দিয়া আছে বি নম্বৰত চোৱা লৰ্ড কানিং দিয়া আছে গতিকে বি নম্বৰটো শুদ্ধ
ডেৰ চনত আই ইউ চি এন গঠিত হৈছিল। আই ইউ চি এন তোমালোকে পাইছা, এই আই ইউ চি এন গঠিত হৈছিল 1948 চনত। গতিকে এ নম্বৰ অপশ্যন শুদ্ধ। তিনি নম্বৰত দিয়া আছে, সত্যাগ্ৰহৰ ধাৰণাটো বিকাশৰ ক্ষেত্ৰত গান্ধীজী ডেছৰ লিখনিৰ দ্বাৰা অনুপ্ৰাণিত হৈছিল। ইয়াত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে এ নম্বৰ অপশ্যন টলষ্টয় আৰু থৰু, এইটো থৰু হৈ আছে, এইটো থৰু হ'ব, নামটো মনত ৰাখিবা, টলষ্টয় আৰু থৰুৰ লিখনিৰ দ্বাৰা অনুপ্ৰাণিত হৈছিল, অপশ্যন এ শুদ্ধ। চাৰি নম্বৰ, ডেছ আছিল ব্ৰিটিছৰ বিৰুদ্ধে কৰা প্ৰথম কৃষক বিদ্ৰোহ। ইয়াত চাৰিটা বিদ্ৰোহৰ নাম দিয়া আছে, তাৰে ফুলগুৰিৰ ধাৱা অপশ্যন ডি শুদ্ধ উত্তৰ। পাঁচ নম্বৰ, মফ্ট মিলছ আছিল ডেছৰ মুখ্য ন্যায়াধীশ। ইয়াত চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, কলিকতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আছিল। ছয় নম্বৰ, 1905 খ্ৰীষ্টাব্দৰ 9 জুনত, ইয়াত স্পেলিং মিষ্টেক হৈ আছে প্ৰশ্নটোত, 9 জুনত ভাৰতৰ স্বৰাষ্ট্ৰ সচিব ডেছে বংগ ভংগৰ প্ৰস্তাৱ অনুমোদন জনায়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, জন ব্ৰডৰিক। সাত নম্বৰ কুৱেশ্যন, সাম্প্ৰদায়িক বটোৱাৰাৰ কথা ঘোষণা কৰা ব্যক্তিজন হৈছে। ইয়াত চাৰিটা অপশ্যন দিয়া আছে, তাৰে চি নম্বৰ ৰামছে মেকডোনাল্ড। ইয়াত প্ৰিণ্টিং মিষ্টেক হৈ আছে, ৰাম দে হৈ আছে, এইটো হ'ব ৰামছে মেকডোনাল্ড। আঠ নম্বৰ, গান্ধী আৰউইন চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল। ইয়াত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে চি নম্বৰ অপশ্যনটো শুদ্ধ, 5 মাৰ্চ 1931 চনত গান্ধী আৰউইন চুক্তি স্বাক্ষৰিত হৈছিল। ন নম্বৰ, ভাৰতীয় স্বতন্ত্ৰ লীগৰ সভাপতি কোন আছিল। ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত ডি নম্বৰ অপশ্যন ৰাসবিহাৰী বহু, এইটো শুদ্ধ উত্তৰ হ'ব। কুৱেশ্যন দহ নম্বৰ, যুক্তৰাষ্ট্ৰীয় পদ্ধতি কৰোঁতে ভাৰতীয় সংবিধানৰ ৰচকসকলে ডেছৰ সংবিধান অনুকৰণ কৰিছিল। এই চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন চি, কানাডাৰ সংবিধান অনুকৰণ কৰিছিল। এঘাৰ নম্বৰ, সবৰমতীৰ পৰা দাণ্ডিলৈ, ইয়াত জাণ্ডিলৈ হৈ আছে, স্পেলিং মিষ্টেক হৈ আছে, টাইপিং মিষ্টেক হৈছে একচুৱেলি, দাণ্ডিলৈ কৰা বিখ্যাত দাণ্ডি যাত্ৰাৰ সময়ছোৱাত মহাত্মা গান্ধীয়ে কিমান দূৰ অতিক্ৰম কৰিছিল। চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন এ শুদ্ধ, 385 কিলোমিটাৰ। বাৰ নম্বৰ, ডেছ চনত ভাৰতীয় ৰিজাৰ্ভ বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল, এইটো চাৰিটাৰ ভিতৰত অপশ্যন ডি শুদ্ধ, 1949 চনত। এইকেইটা হৈছে তোমালোকক অপশ্যন দিয়া মডেল কুৱেশ্যন। এইকেইটাৰ উত্তৰ মই তোমালোকক কৈ দিলোঁ। পৰীক্ষাত যদি তোমালোক মৰিগাঁও ডিষ্ট্ৰিক্টৰ ছাত্ৰ ছাত্ৰী আছা, মিলাই চাবা কিমানটা শুদ্ধ হৈছে আৰু যিকেইটা ভুল হৈছে, সেইকেইটা তোমালোকে ধুনীয়াকৈ লিখি লৈ শিকিবা। এতিয়া আমি এক নম্বৰীয়া কিছুমান প্ৰশ্ন ইয়াত দিয়া আছে, 18টা প্ৰশ্ন দিয়া আছে, এই প্ৰশ্নকেইটাৰ উত্তৰসহ আলোচনা কৰিম, তোমালোকে অলপ মনোযোগ দি চাবা। এক নম্বৰত দিছে, কাৰ নেতৃত্বত জাতীয় শিক্ষা পৰিষদ গঠন কৰা হৈছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰাসবিহাৰী বসুৰ নেতৃত্বত জাতীয় শিক্ষা পৰিষদ গঠন কৰা হৈছিল। দুই নম্বৰ, ইয়াণ্ডাবু সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল, এইটো চনটো মনত ৰাখিবা, 1826 চনৰ 24 ফেব্ৰুৱাৰীত। তিনি নম্বৰত, অসম ৰাজ্যখন কেতিয়া গঠন কৰা হয়, এইটো হৈছে 1874 চনৰ 7 ফেব্ৰুৱাৰীত অসম ৰাজ্যখন গঠন কৰা হৈছিল। চাৰি নম্বৰ, স্বদেশী আন্দোলনৰ সময়ছোৱাত ৰবীন্দ্ৰনাথ ঠাকুৰে প্ৰতিষ্ঠা কৰা বস্ত্ৰ প্ৰতিষ্ঠানটোৰ নাম কি, এইটোৰ শুদ্ধ উত্তৰ হৈছে স্বদেশী ভাণ্ডাৰ। পাঁচ নম্বৰ, কোনটো পৰিস্থিতিকেইটাত দেৱলীয়া বেংকৰ এখন দিন উকলা চেক বুলি অভিহিত কৰা হৈছিল, এইটো কুৱেশ্যন তোমালোকে মনত ৰাখিবা। এইটো হৈছে যেতিয়া প্ৰশ্নৰ উত্তৰ হৈছে যে ক্ৰিপছ মিছন যেতিয়া ভাৰতলৈ আহিছিল আৰু তেওঁলোকে আহি কৈছিল যে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ভাৰতীয়সকলৰ হাতত স্বায়ত্ব শাসন অৰ্পণ কৰা হ'ব, এই কথাটোৰ ক্ষেত্ৰত যিহেতু যুদ্ধৰ কথা কোৱা হৈছিল, গতিকে তেতিয়া কংগ্ৰেছ আৰু মুছলিম লীগৰ সদস্যসকলে এই কথাটো কৈছিল যে এইটো এটা দেৱলীয়া বেংকৰ এখন দিন উকলা চেক বুলি অভিহিত কৰিছিল। এনেকুৱা পৰিস্থিতি ধুনীয়াকৈ চেণ্টেন্সত লিখি লৈ তোমালোকে শিকিবা। কাৰ নেতৃত্বত খিলাফত আন্দোলন হৈছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, তোমালোকে পাইছা, মৌলানা চৌকত আলী আৰু মৌলানা মহম্মদ আলীৰ নেতৃত্বত খিলাফত আন্দোলন হৈছিল। চাইমন কমিছন কিয় গঠন কৰা হৈছিল, এইটো তোমালোকে মনত ৰাখিবা, 1919 চনৰ ভাৰত চৰকাৰ আইনৰ কাৰ্যকাৰিতা অনুসন্ধান কৰিবলৈ চাইমন কমিছন গঠন কৰা হৈছিল। ভাৰতীয় জাতীয় সেনাবাহিনীৰ শ্লোগান কি আছিল, এইটোৰ উত্তৰ হৈছে জয় হিন্দ।
কাক আধুনিক অর্থনৈতিক ভূগোলৰ পিতৃস্বৰূপ গণ্য কৰা হয়? এইটোৰ উত্তৰ হ'ব জৰ্জ চিজহম। আন্তঃৰাষ্ট্ৰীয় সম্পদ আহৰণ আৰু উপযোগীকৰণ ব্যৱস্থাপনাৰ বাবে দায়ী কোন? এইটোৰ শুদ্ধ উত্তৰটো হৈছে IUCN। 1861 চনৰ ফুলগুৰি বিদ্ৰোহৰ সময়ত নগাঁৱৰ সহকাৰী আয়ুক্ত কোন আছিল? এইটোৰ উত্তৰ হৈছে লেফটেনেণ্ট ছিংগাৰ। 1857 চনৰ চিপাহী বিদ্ৰোহত অৰিহণা যোগোৱা দুটা সাম্ৰাজ্যবাদী নীতি উল্লেখ কৰা। এই নীতি দুটা তোমালোকে মনত ৰাখিবা। এটা হৈছে ৱেলেছলিৰ বৈষ্যতামূলক মিত্ৰতা নীতি আৰু এটা হৈছে স্বত্ববিলোপ নীতি। এই দুটা নীতিয়ে চিপাহী বিদ্ৰোহত অৰিহণা যোগাইছিল। নেক্সট কুৱেশ্যন, অসমত 1857 চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল? এইটো মণিৰাম বৰবাণ্ডাৰ বৰুৱা বা চমুকৈ মণিৰাম দেৱানে। ভাৰতীয় সংবিধানখন কোনটো বছৰৰ পৰা কাৰ্যকৰী হৈছিল? এইটো 1950 চনৰ পৰা। চৰকাৰী আয়োগ গঠনৰ আঁৰৰ প্ৰধান উদ্দেশ্য কি আছিল? এইটো তোমালোকে চাই ল'বা, কিতাপত ধুনীয়াকৈ দিয়া আছে, এইটো তোমালোকৰ ওপৰত এৰিছোঁ। কোনখন সংবিধান সংশোধনী আইনৰ দ্বাৰা সমাজকৰ্মী, ধৰ্মনিৰপেক্ষ আৰু ঐক্য শব্দ তিনিটা প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে সংবিধানৰ 42তম সংশোধনী, যিটো 1976 চনত হৈছিল। ইয়াৰ জৰিয়তে সংবিধানখনত সমাজকৰ্মী, ধৰ্মনিৰপেক্ষ, একচুৱেলিটো সমাজবাদী হ'ব, সমাজকৰ্মী নহয়, ধৰ্মনিৰপেক্ষ আৰু ঐক্য শব্দ তিনিটা প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰা হৈছিল। নেক্সট কুৱেশ্যন, প্ৰতিৰোধক বুলিলে কি বুজা? এইটো হৈছে যিবোৰ সামগ্ৰীয়ে মানুহৰ অপকাৰ সাধন কৰে সেইবিলাকক প্ৰতিৰোধক বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ভাৰতত প্ৰাকৃতিক সম্পদৰ সংৰক্ষণৰ বাবে কাৰ্যনিৰ্বাহ কৰা এটা চৰকাৰী সংস্থাৰ নাম? এইটো হৈছে ভাৰতীয় বন গৱেষণা কেন্দ্ৰ। 4 নম্বৰত দিয়া আছে, তলত দিয়া উক্তিকেইটা সত্যনে অসত্য উল্লেখ কৰা। ইয়াত 5টা দিয়া আছে, এইকেইটা সত্যনে অসত্য লিখিব লাগে। 1 নম্বৰত দিছে পৃথিৱীত উপলব্ধ সকলোবোৰ পদাৰ্থই সম্পদ, এইটো সঁচা নহয়। ইয়াৰে কিছুমান প্ৰতিৰোধক আছে, কিছুমান নিষ্ক্ৰিয় সামগ্ৰী আছে, এইবিলাক সম্পদ হ'ব নোৱাৰে, গতিকে এইটো অসত্য। 2 নম্বৰত দিছে মৰুভূমি আৰু মৰুকৰণে একে অৰ্থ প্ৰকাশ কৰে, এইটো অসত্য। মৰুভূমি আৰু মৰুকৰণ সম্পূৰ্ণ বেলেগ বস্তু। 3 নম্বৰ, সকলোবোৰ সম্পদকেই সম্পত্তি কিন্তু সকলোবোৰ সম্পত্তি সম্পদ নহ'বও পাৰে, এইটো অসত্য। ইয়াত উল্টাকে ক'ব পাৰি, সত্যটো হৈছে সকলোবোৰ সম্পত্তিয়েই সম্পদ কিন্তু সকলোবোৰ সম্পদেই সম্পত্তি নহয়, গতিকে এইটো অসত্য হ'ব। 2 নম্বৰ, জীৱ জগতৰ প্ৰতিটো জীৱ সমষ্টি বা সম্প্ৰদায় চাৰিওফালৰ অৱস্থাৰ ওপৰত নিৰ্ভৰশীল, এইটো সত্য। 3 নম্বৰ, প্ৰাকৃতিক কাৰকৰ পৰিপ্ৰেক্ষিতত বৰ্তমান ভূপৃষ্ঠৰ আৰু বায়ুমণ্ডলৰ উষ্ণতাৰ পৰিৱৰ্তন সাধন হৈছে, এইটো সত্য। এইকেইটা 1 নম্বৰীয়া কুৱেশ্যন আছিল, মই আলোচনা কৰি দিছোঁ। বাকীকেইটা 5 নম্বৰীয়া কুৱেশ্যন, 4 নম্বৰীয়া, 3 নম্বৰীয়া মই কুৱেশ্যনকেইটা গাই দিছোঁ বা তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা। এই কুৱেশ্যনকেইটা তোমালোকে লিখি লৈ এই উত্তৰবিলাকৰ বিষয়ে চৰ্চা কৰিবা, ফাইনেলৰ কাৰণে দৰকাৰী প্ৰশ্ন। 5 নম্বৰত দিছে স্বদেশী আন্দোলনৰ প্ৰধান কাৰ্যসূচী কি আছিল? প্ৰতিটো কাৰ্যসূচী সংক্ষেপে আলোচনা কৰা। 6 নম্বৰত দিছে বংগ বিভাজনৰ অন্তৰ্নিহিত উদ্দেশ্য কি আছিল? চমুকৈ লিখা। 7 নম্বৰ, কোনটো ঘটনাই মহাত্মা গান্ধীক আমৰণ অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য কৰিছিল? ইয়াৰ প্ৰভাৱ কি আছিল? 8 নম্বৰ, অসহযোগ আন্দোলনৰ ইতিবাচক আৰু নেতিবাচক দিশসমূহ কি কি আছিল? 9 নম্বৰ, সম্পদ আৰু বিজ্ঞান প্ৰযুক্তিৰ মাজত থকা সম্পৰ্ক চমুকৈ আলোচনা কৰা। 10 নম্বৰ, পৃথিৱীৰ পৰিৱেশৰ প্ৰধান মণ্ডল 4টাৰ মাজৰ সম্বন্ধৰ বিষয়ে চমুকৈ লিখা। 11 নম্বৰ, মাটি প্ৰদূষণ নিয়ন্ত্ৰণ কৰাৰ কেইটামান উপায় উল্লেখ কৰা। 12 নম্বৰ, সম্পদ বুলিলে কি বুজায়? ইয়াৰ প্ৰধান বৈশিষ্ট্যসমূহ উল্লেখ কৰা। 13 নম্বৰ, ইতিহাসত ফুলগুৰি ধাৱাৰ গুৰুত্ব বৰ্ণনা কৰা। 14 নম্বৰ, মুদ্ৰাৰ যিকোনো 4টা প্ৰধান বৈশিষ্ট্য ব্যাখ্যা কৰা। 15 নম্বৰ, এখন গণতান্ত্ৰিক ৰাষ্ট্ৰৰ বাবে এখন সংবিধানৰ অতিকৈ প্ৰয়োজন আলোচনা কৰা। 16 নম্বৰ, মুদ্ৰা ধাৰণাটোৰ ক্ৰমবিকাশৰ সম্পৰ্কে চমুকৈ লিখা। মুদ্ৰাৰ ধাৰণাৰ ক্ৰমবিকাশৰ 5টা পৰ্যায় আছে, তোমালোকে পাইছা, যেনে বিনিময় প্ৰথা, জন্তুমান প্ৰথা, অমৌদ্ৰিক ধাতুমান প্ৰথা, মৌদ্ৰিক ধাতুমান প্ৰথা আৰু কাগজী মুদ্ৰাৰ প্ৰচলন। এই 5টাৰ ওপৰত ব্যাখ্যা কৰিলেই এনচাৰটো হৈ যাব। আৰু বাকী 17 নম্বৰত প্ৰকল্প আছে, 10 নম্বৰৰ কাৰণে স্কুলৰ পৰা তোমালোকক দিয়া হ'ব। এইটো আছিল মৰিগাঁও জিলাৰ ছমহীয়া পৰীক্ষাৰ সমাজ বিজ্ঞানৰ প্ৰশ্নকাকত।
ইয়ার এক নম্বরীয় আটাইকেইটা কুয়েশন তোমালোকক মই আলোচনা করে দিছো, বাকিকেইটা তোমালোকে উত্তরবিলাক চাবা। আর যদি কোনো কুয়েশনত তোমালোকৰ অসুবিধা আছে তেতিয়াহলে আমার লগত যোগাযোগ করিবা, কমেন্টত জনাবা, আমি পিডিএফ যোগান ধরার ব্যবস্থা করে দিম। আগলো এনেকৈ নতুন নতুন ভিডিওবিলাক আনি থাকিম। তোমালোকে চ্যানেলটো সাবস্ক্রাইব করিবা আর আনলৈ শেয়ার করিবা। ভালে থাকা, ধন্যবাদ।